জৈবিক পদ্ধতিৰে কৃষিকাৰ্য কৰি স্বাৱলম্বী বাক্সাৰ এজন যুৱক কৃষক। কটন কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰা যুৱকজনে নিজ ঘৰতেই কৃষিকাৰ্য কৰি এতিয়া আন দহজনৰ বাবে হৈ পৰিছে আদৰ্শ। বাক্সা জিলাৰ বৰিমাখাৰ যুৱক কৃষক নৱজিৎ ঠাকুৰীয়াই নিজ ঘৰতেই উন্নত জাতৰ ধানৰ বীজেৰে জৈৱিক পদ্ধতিৰে খেতি কৰি প্ৰতি বিঘা মাটিত 22-25 মন ধান উৎপাদন কৰিবলৈ সক্ষম হৈছে। তেওঁ নিজ কৃষিভূমিত কোনো ধৰণৰ ৰাসায়নিক সাৰ প্ৰয়োগ নকৰাকৈ জৈৱিক সাৰেৰে অধিক লাভৱান হবলৈ সক্ষম হৈছে। তেওঁ অঞ্চলটোৰ আন কৃষকসকলকো জৈৱিক পদ্ধতিৰে কৃষিকাৰ্য কৰিবলৈ সময়ে সময়ে আহ্বান জনাই আহিছে। মই বাক্সা জিলাৰ বৰিমাখা গাঁৱৰ এজন বাসিন্দা হওঁ। কলেজীয়া শিক্ষা সাং কৰি কিছু বছৰ মই কৰ্পৰেটত কাম কৰিছিলোঁ যদিও মই ক্ৰমান্বয়ে যেতিয়া আমাৰ মাটিৰ বিষয়ত আকৰ্ষিত হওঁ, পথাৰৰ বিষয়ে আকৰ্ষিত হওঁ আৰু আমি এটা শ্লোগান প্ৰায় দেখা পাওঁ যে পথাৰ আমাৰ বজাৰ আমাৰ, কিন্তু সেই শ্লোগানটো শ্লোগান হিচাপে দেখা পাওঁ। সেইকাৰণে মই এটা সিদ্ধান্ত ললোঁ যে যিহেতু মই এজন খেতিয়কৰ ল'ৰা, গতিকে মইনো কিয় নিজৰ খেতিডৰা নিজে নকৰোঁ। সেই ভাবি মই প্ৰথমে 2011-12 মই খেতি আৰম্ভ কৰোঁ। আৰু সেই খেতি আৰম্ভ কৰোঁতে প্ৰথম অৱস্থাত মই ৰাসায়নিক সাৰ প্ৰয়োগ কৰি খেতি আৰম্ভ কৰিছিলোঁ। কিন্তু ক্ৰমান্বয়ে দেখিছিলোঁ যে ৰাসায়নিক সাৰৰ যিটো প্ৰয়োগ, সেই প্ৰয়োগৰ যিটো মাটিৰ অৱস্থা, সেই মাটিৰ অৱস্থাবিলাক কি হৈ গৈ আছে, সেই মোৰ ভয়াৱহতাৰ ক্ষেত্ৰত মই উপলব্ধি কৰিছিলোঁ। আৰু উপলব্ধি কৰি মই সেইটোৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি তাৰ কাৰণে চিন্তা চৰ্চা কৰি মই লাহে লাহে মই জৈৱিকলৈকে মানে আগবাঢ়ি আহিলোঁ। আৰু জৈৱিকলৈকে আগবাঢ়ি অহাৰ ক্ষেত্ৰত প্ৰথম কি হ'ল, আমাৰ যিটো পৰম্পৰাগতভাৱে গোবৰৰ যিটো বা কেঁচুসাৰৰ যিটো পদ্ধতি, সেই পদ্ধতিৰে মই মানে এই মাটিখিনিত প্ৰয়োগ কৰি বিভিন্ন খেতিত লগাইছিলোঁ। আৰু সেইখিনি সময়ত এনেকুৱা এটা হৈছিলে যে জৈৱিক যিটো পদ্ধতি, সেই জৈৱিক পদ্ধতিত মানে কি আমাৰ যিটো পৰম্পৰাগত জৈৱিক পদ্ধতি, সেই পদ্ধতিটোত মানে উৎপাদনটো কম আছিলে। সেইকাৰণে আমি আকৌ কৃষকসকলক ক'ব গৈছিলোঁ, যিটো কৃষকসকলে মানে ভয় খাইছিলে যে আমাৰ পৰম্পৰাগত পদ্ধতিত যিটো মানে আমি জৈৱিক ব্যৱহাৰ কৰিম বা ধৰক গোবৰ সাৰ বা কেঁচুসাৰ ব্যৱহাৰ কৰিম তাতো উৎপাদন কম হয়, গতিকে কৃষকসকল হতাশ হৈছিলে। গতিকে তেতিয়া মই আকৌ মানে এনেকুৱা ধৰণৰ উপায় বিচাৰি গৈ মই লাষ্টত পালোঁ ইণ্ডিয়া গ্ৰ'ৰ ভূৱষ্ট চুপাৰ আৰু গ্ৰ' মেজিক এডভান্স বুলি দুবিধ প্ৰডাক্ট, দুইবিধ জৈৱিক প্ৰডাক্ট। আৰু সেই প্ৰডাক্ট দুবিধৰ মূল মানে যিটো চ'ৰ্চ, সেই চ'ৰ্চটো হৈছে যে আমাৰ যিটো ভাৰতীয় বেদশাস্ত্ৰ, সেই বেদশাস্ত্ৰ 4খন বেদৰ এখন বেদ আছিল যজুৰ্বেদ। সেই যজুৰ্বেদৰ এটা অধ্যায় আছে বৃক্ষ আয়ুৰ্বেদা। সেই বৃক্ষ আয়ুৰ্বেদাৰ থিয়ৰিখিনি এতিয়াও মানে সংৰক্ষিতভাৱে আছে ব্ৰিটিছ মিউজিয়ামত। গতিকে সেই ব্ৰিটিছ মিউজিয়ামৰ পৰা আমাৰ ভাৰতীয় এগ্ৰিকালচাৰ চাইণ্টিষ্টসকলে সেই সূত্ৰবিলাক সংগ্ৰহ কৰি এতিয়া বৰ্তমান আকৌ সেই সূত্ৰৰ যিটো মানে ভাঙনি কৰি তেওঁলোকে আজি মানে ভাৰতত উলিয়াই দিছে মানে গ্ৰ' মেজিক এডভান্স, ভূৱষ্ট চুপাৰ, এনেকুৱা ধৰণৰ জৈৱিক প্ৰডাক্ট, যি প্ৰডাক্টৰ দ্বাৰা আমাৰ মাটিবিলাকৰ উৎপাদন ৰাসায়নিক সাৰতকৈ অত্যাধিক হ'ব, কিন্তু মাটি কোনো নষ্ট নহ'ব। কাৰণ কিয়নো আমাৰ ৰাসায়নিক সাৰৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ, আজি আপোনালোকে জানে যে প্ৰতিটো খেতিয়কক সুধিব যে প্ৰতিজন খেতিয়কৰ মূৰত তেওঁলোকৰ মানে সোমাই গৈছে ইউৰিয়া নামৰ সাৰবিধ। কিন্তু সেই সাৰবিধে আজি আমাৰ আপোনালোকে লক্ষ্য কৰিব, আজিৰ পৰা 30-40 বছৰ আগত যেতিয়া আমাৰ দেউতাহঁতে খেতি কৰিছিলে তেতিয়া পথাৰবিলাকৰ বোকাবিলাক আমাৰ যিটো মলমূলীয়া গোন্ধ আছিলে বা অকণমান বৰষুণ পৰিলে সিজি গৈছিলে বা গৰুৰে হাল বাওঁতে যেতিয়া আমি খোজ কাঢ়িছিলোঁ আমি ধুনীয়াকৈ পলসুৱা আমাৰ ধুনীয়াকৈ এঠাল মাটিত আমি ধুনীয়াকৈ মানে খোজ কাঢ়িবৰ কাৰণে সক্ষম হৈছিলোঁ। কিন্তু এতিয়া আমাৰ যেতিয়া ইউৰিয়া ৰাসায়নিক সাৰবিলাক প্ৰয়োগ কৰোঁতে কৰোঁতে আমাৰ মাটিবিলাক শিললৈকে ৰূপান্তৰ হৈছে। কিমান বিঘা মাটিত কৰিছে আপুনি? মই জৈৱিক এই সেইদৰা মাটি 3.5 বিঘা আৰু সেইফালে মোৰ আছে 7 বিঘাৰ প্লট এটা আৰু 4.5 বিঘাৰ প্লট এটা। কিন্তু এইখিনি মই মানে ধৰক ৰাইজক দেখুৱাবৰ কাৰণে, কাৰণ মানে উদাহৰণ মানে উপদেশ দিয়াতকৈ মানে ধৰক আৰ্হি ভাল। গতিকে মই বিভিন্ন অঞ্চলত বুজাব গৈও থাকোঁ আৰু লগতে মই নিজৰ খেতিডৰাও তাৰমানে আজি ধৰক 10-11 বছৰ মই জৈৱিক পদ্ধতিৰে কৰি আহিছোঁ।